নমস্কার, মই অসহ্য আপোনালোকৰ বাবে আন এক ব্ৰেকিং নিউজ লৈ আহিছোঁ। ৰাজ্যত পুনৰ সংঘটিত হৈছে বিদ্যুৎ কৰ্মচাৰীক মাৰপিট কৰাৰ ঘটনা, আৰু এইবাৰৰ স্থান হৈছে দৰঙৰ খাৰুপেটীয়াত। এজন বিদ্যুৎ বিভাগৰ কৰ্মচাৰী, যিগৰাকী কৰ্মচাৰীয়ে বিদ্যুতৰ বিল বিতৰণ কৰিবলৈ গৈছিল, সেই কৰ্মচাৰীগৰাকীক প্ৰহাৰ কৰিছে একাংশই। আৰু কিছুদিন পূৰ্বে বিদ্যুৎ কৰ্মচাৰীক প্ৰহাৰ কৰা ঘটনা সংঘটিত হৈছিল, আৰু ঘটনা সন্দৰ্ভত বহুকেইজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছিল। আৰু পুনৰাবৃত্তি ঘটিছে বিদ্যুৎ কৰ্মচাৰীক মাৰপিট কৰাৰ ঘটনা, আৰু এইবাৰৰ স্থান হৈছে দৰঙৰ খাৰুপেটীয়া। এই মুহূৰ্তত সবিশেষ মই লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে। আমি জনাইছোঁ যে ৰাজ্যত পুনৰ বিদ্যুৎ কৰ্মচাৰী আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, আৰু এইবাৰ দৰঙৰ খাৰুপেটীয়াৰ মণ্ডলপাৰা গাঁৱত সংঘটিত হৈছে এই ঘটনা। গ্ৰাহকৰ বিল বিতৰণ কৰিবলৈ যোৱা মিটাৰ ৰিডাৰ কৰ্মচাৰী আবু মুছা আলীক আক্ৰমণ কৰিছে একাংশই, আৰু মণ্ডলপাৰা গাঁৱৰ ইকৰাম আলীৰ লোকজনৰ বিল বিতৰণ কৰাৰ সময়তে বিদ্যুতৰ বিল বেছি অহাৰ বাবে বিদ্যুৎ কৰ্মচাৰী আবু মুছা আলীক আক্ৰমণ কৰে। আৰু ঘটনাৰ খবৰ পাই ঘটনাস্থলীত খাৰুপেটীয়া আৰক্ষী উপস্থিত হৈ বিদ্যুৎ কৰ্মচাৰীজনক উদ্ধাৰ কৰি আৰক্ষী থানালৈ লৈ যায়। আমি জনাই আছোঁ, দেখাই আছোঁ সেই দৃশ্যাংশ। এইগৰাকীয়ে হৈছে বিদ্যুতৰ মিটাৰ ৰিডাৰ কৰ্মচাৰী আবু মুছা আলী, আৰু আবু মুছা আলীয়ে বিদ্যুতৰ বিল বিতৰণ কৰিবলৈ গৈছিল মণ্ডলপাৰা গাঁৱৰ ইকৰাম আলীৰ বাসগৃহলৈ। আৰু তাৰ পাছতে বিদ্যুতৰ বিল বেছি অহাৰ বাবে বিদ্যুৎ কৰ্মচাৰীজনক আক্ৰমণ কৰা হৈছে। আৰু ঘটনাৰ খবৰ পাই ঘটনাস্থলীত খাৰুপেটীয়া আৰক্ষী উপস্থিত হৈ বিদ্যুৎ কৰ্মচাৰীজনক উদ্ধাৰ কৰি থানালৈ আনে। আজিৰ পৰা কিছুদিন পূৰ্বে সংঘটিত হৈছিল বিদ্যুৎ কৰ্মচাৰীক আক্ৰমণ কৰাৰ ঘটনা, আৰু পুনৰাবৃত্তি ঘটিছে সেই ঘটনা। আৰু এইবাৰৰ স্থান হৈছে দৰঙৰ খাৰুপেটীয়াৰ মণ্ডলপাৰা গাঁৱত। আৰু মণ্ডলপাৰা গাঁৱৰ এজন লোক ইকৰাম আলীৰ ঘৰলৈ গৈছিল, এজন বিদ্যুৎ বিভাগৰ কৰ্মচাৰী, যিগৰাকী কৰ্মচাৰীৰ নাম হৈছে আবু মুছা আলী। আৰু আবু মুছা আলীয়ে বিদ্যুতৰ বিল বিতৰণ কৰিবলৈ গৈছিল, বিদ্যুতৰ বিল বেছি অহাৰ বাবেই বিদ্যুৎ কৰ্মচাৰী আবু মুছা আলীক আক্ৰমণ কৰিছে। আৰু আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ বিদ্যুৎ কৰ্মচাৰীজনক উদ্ধাৰ কৰি থানালৈ আনে। আৰু এই সন্দৰ্ভত স্থানীয় লোকৰ ভাষ্য আছে, সেই ভাষ্য এই মুহূৰ্তত আপোনালোকৰ বাবে আগবঢ়াইছোঁ। হয়, মণ্ডলপাৰাত গৈছিলোঁ বিল মাৰিবলৈ। ইয়াৰ বিল আহিছে 1,500 টকা। তাৰ পিছত সিহঁতে ক'লে যে ইমান বিল কিয় আহিল। মই ক'লোঁ মইতো নাজানো দাদা, আপোনাৰ ৰেডিং হিচাপে বিল আহিছে। তাৰপিছত সি ক'লে নহয় মোৰ বিল কমাই দিব লাগিব, নহ'লে তোক ইয়াৰ পৰা যাব নিদিওঁ। মই কৈছোঁ দাদা আপুনি আটকাই দেখাওকচোন। কোৱাৰ লগে লগে সি মোক আহি ধাক্কা এটা মাৰিলে, মই বাগৰি পৰিলোঁ। তাৰপিছত উঠিলোঁ, উঠাৰ পিছত বিল ঠিক কৰ, নহ'লে যাব নিদিওঁ, মাৰিম কিন্তু। মই কৈছোঁ মাৰকচোন। কোৱাতে মোক ইয়াতে এটা ঘোচা মাৰিলে। তাৰপিছত টানা টানি কৰিলে, আৰু কেইটামান আহিলে, এইবিলাক মাৰপিট কৰিলে, মই বাগৰি পৰিলোঁ। মানুহজনৰ নাম কি আছিলে? ইকৰামুল আলী। তেখেতৰ বিল আহিছিল আৰু? হয়। আপুনি ইয়াতে কি কৰে? খাৰুপেটীয়া ইলেক্ট্ৰিচিটি আউটচোৰ্চ আমাৰ, এতিয়া মেডিকেল কৰিব গৈছে। আছিলে 4-5 জন, মাইকী মানুহ কেইটা আছিলে, আৰু ল'ৰা দুটা আছিলে। আমাৰ খাৰুপেটীয়া থানাৰ আৰক্ষী গৈছিলে। এইটো এতিয়া পাব্লিকৰ এৱেৰনেছটো কম হৈছে অলপ, গৰম দিনত অলপ বিলটো বেছি আহে। তো কিবা যদি কমপ্লেইন থাকে বিল ৰিলেটেড, তাৰ কাৰণে অফিচ আহিব লাগে। সেইকাৰণে সেইবুলি বিল বেছি অহা বুলি আমাৰ আউটচোৰ্চ মিটাৰ ৰিডাৰ ষ্টাফক তাহাঁতেতো আহত কৰিব নোৱাৰে। যদি কিবা কমপ্লেইন আছে অফিচলৈ আহিলে হ'ল, আমি চাই দিম, ছল্ভ কৰি দিম যদি কিবা প্ৰব্লেম আছে। কিন্তু সেইবিলাক নকৰি ডাইৰেক্ট গাত হাত উঠোৱা হৈছে, সেইটো অলপ বেয়া হৈছে বস্তুটো। আমি তাকে এতিয়া আৰক্ষী মানে কি প্ৰশাসনৰ অলপ হেল্প লাগিব এইটো ক্ষেত্ৰত, মানে অলপ পাব্লিক এৱেৰনেছটো লাগিব যে গৰম দিনত অলপ বিলটো বেছি আহে। কিন্তু সেইবুলি আপুনি হাত উঠোৱাটো উচিত নহয়। এজাহাৰটো অন দ্য ৱে মানে দিম এতিয়া। প্ৰথমতে মেডিকেলটো হৈ লওক তেওঁৰ, এতিয়া এজাহাৰটো প্ৰিপেয়াৰ কৰিম। গৰমৰ দিন, আপোনাৰো চুলি কোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395300।
0527 অথবা 86384035 07 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তুপৰ নিচে কাষত ইউনিক ভেনিউ ফিফ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ জি এছ ৰোড গুৱাহাটী।